কিদরে আরক্ষীর বাহনে খুন্দি আইছিল আসিকুলক, কালাগুন্দার দরে আসিকুলোর মৃত্যুক লই রহস্য, আসিকুলোর মৃত্যুক লই তোলপার রাজ্যর রাজনীতি, বটদ্রবাকান্দর অন্যতম মাস্টার মাইন্ড আসিকুল ইসলামের মৃত্যুক লই সৃষ্টি হয়েছে রহস্যর। কিদরে আরক্ষীর বাহনে আসিকুলক খুন্দিয়ালে তাক লো প্রশ্নর অবতারণা হয়েছে। যোরহাটর কালাগুন্দার দরে রহস্যর মাজত সোমাই পড়ছে আসিকুলর মৃত্যু। আসিকুলর মৃত্যুর পিছতে বিস্ফোরক অভিযোগ উত্থাপিত হয়েছে নগাঁও আরক্ষীর বিরুদ্ধে। আসিকুলর ঘরত আরক্ষীয় মারণাস্ত্র রখার গুরুতর অভিযোগ, পরিকল্পিতভাবে আসিকুলর ঘরত মারণাস্ত্র রাখিছিল আরক্ষীয়ে। আমি দুয়ারত থিয় হৈ ঘটনাটো চাই আছো, পাছত তাই রান্দা ঘরত গৈছে, এটা পুলিশে এটা না কইতে গেছে রান্দা ঘরত গই তিনটা তিনটা তাই আসিকুর ভাই গরু ভাই দেখিছে, পিছতো মিলি মিলি বস্তাত মানে খড়ি আছিল, রান্ধিবলৈ খড়ি আছিল, খড়ি পিস্তলটো মিলি খড়ি বস্তাটো ঢালি দিছে, ঢালি দিয়া পিছত কপ মারি পিস্তলটো ধৰি এই যে পিস্তল পাইছো পিস্তল পাইছো আসিকুলৰ পিস্তল পাইছো। মৃত্যুৰ পূৰ্বে আসিকুলৰ ঘৰত অভিযান চলাইছিল আৰক্ষীয়ে, অভিযানত আৰক্ষীয়ে উদ্ধাৰ কৰিছিল মাৰণাস্ত্ৰ, কিন্তু আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আসিকুলৰ পৰিয়ালৰ। তদন্তৰ সময়ত পৰিকল্পিতভাৱে আৰক্ষীয়ে নিজে লুকুৱাই ৰাখিছিল মাৰণাস্ত্ৰ, আৰক্ষীয়ে পৰিয়ালৰ লোকক প্ৰহাৰ কৰাৰ অভিযোগ। আমি দুৱাৰত থিয় হৈ ঘটনাটো চাই আছো, পাছত তাই ৰান্ধা ঘৰত গৈছে, এটা পুলিচে এটা না কইতে গৈছে ৰান্ধা ঘৰত গৈ তিনটা তিনিটা তাই আসিকুৰ ভাই গৰু ভাই দেখিছে, পিছতো মিলি মিলি বস্তাত মানে খৰি আছিল, ৰান্ধিবলৈ খৰি আছিল, খৰি পিস্তলটো মিলি খৰি বস্তাটো ঢালি দিছে, ঢালি দিয়া পিছত কপ মাৰি পিস্তলটো ধৰি এই যে পিস্তল পাইছো আসিকুলৰ পিস্তল পাইছো কৈছে। তাৰপৰা সি কোৱাৰ পিছতেই আৰক্ষীয়ে দমকাই দি তাই পেটত পিস্তল ধৰিছে, না বন্দুক ধৰিছে, বন্দুক লাম্পাৰ বন্দুক বন্দুক পেটত পাৰ মাৰিছে যে তোক গুলি কৰি দিয়ে। তাই সৰু ল'ৰা ভয় খাই ঘৰত গৈছে, ঘৰত যোৱাৰ পিছত আৰু কেইটামান আৰক্ষীয়ে বৰালত উঠিছে, উঠোৱাৰ পিছত কৈছে এই যে আৰু এটা পিস্তল অ তাৰ না বৰালত উঠিব পৰাৰ লগে লগে তাৰ বাইটি কৈছে আমি উঠো আমি উঠো আপোনাৰ আমি উঠো আপোনাৰ লগত উঠো, যে না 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 তই তই নাহিবি নাহিবি কৈ দূৰত পঠিয়াই দিছে। বটদ্ৰবাকান্দৰ অন্যতম মাষ্টাৰ মাইণ্ড আসিকুলৰ মৃত্যুৰ পাছতেই তোলপাৰ লাগিছে ৰাজ্যৰ ৰাজনীতিত। এই কাণ্ডৰে জড়িতৰ অভিযোগত মূল অভিযুক্ত আসিকুলৰ মৃত্যুক লৈ ক্ষোভ প্ৰকাশ কৰিছে চেঙাৰ এ আই ডি এফ বিধায়ক আশ্ৰাফুল হুছেইনে। তদন্ত শেষ নহওঁতেই হত্যা কৰিছে অভিযুক্তক, মানৱ অধিকাৰ খৰ্ব কৰিছে অসম আৰক্ষীয়ে। আসিকুলৰ মৃত্যুৰ তদন্তৰ দাবী বিধায়ক আশ্ৰাফুল হুছেইনৰ। কালি আসিকুল ইসলামক হত্যা কৰিছে সেই কথাটো আমি পাহৰি যাওঁ, কিন্তু এটা কথা মন কৰিবলগীয়া, অসমত সঘন ঘনে আৰক্ষীৰ বাহনৰ পৰা অপৰাধী দৌৰি পলোৱা আৰু তেওঁলোকক গুলি কৰা আৰু অপৰাধী দৌৰি পলোৱা তেওঁলোকৰ প্ৰতি গাড়ী চলাই দিয়া এই এটা ট্ৰেণ্ড আৰম্ভ হৈছে নেকি, আৰক্ষীয়ে নতুন এটা নীতি নিজৰ মাজত গ্ৰহণ কৰিছে নেকি? যদি আৰক্ষীয়ে সঁচা অৰ্থত এনেকুৱা এটা নীতি গ্ৰহণ কৰিছে তেনেহ'লে এই ক্ষেত্ৰত আমাৰ ক'বলগীয়া আছে। আৰক্ষীয়ে আইন আৰু আদালতৰ ওপৰত বিশ্বাস হেৰুৱাইছে নেকি, চৰকাৰখনে এনেকুৱা বিশ্বাস হেৰুৱাইছে নেকি যাৰ ফলত অপৰাধীসকলৰ বিচাৰ আৰু শাস্তি প্ৰক্ৰিয়া গোটেইখিনি আৰক্ষীয়ে কৰিবলৈ লৈছে? আসিকুলৰ মৃত্যুক লৈ ঠিঙৰ এ আই ডি এফ বিধায়ক আমিনুল ইছলামৰ প্ৰতিক্ৰিয়া। কালাগুন্দাৰ দৰে আসিকুলৰ মৃত্যু ৰহস্যজনক, আসিকুলৰ মৃত্যু সন্দেহজনক বুলি মন্তব্য কৰি উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশৰ দ্বাৰা তদন্তৰ দাবী বিধায়ক আমিনুল ইছলামৰ। আৰক্ষীৰ জিম্মাৰ পৰা অপৰাধী পলায়নৰ ঘটনা আগেই দেখা নাছিলো, আসিকুলৰ মৃত্যু সন্দেহজনক আখ্যা বিধায়ক আমিনুল ইছলামৰ। এই ঘটনাটো ৰহস্যজনক আৰু সন্দেহজনক, এই কথাটো আমি দেখা পাইছোঁ যিজন কলাগুণ্ডা নামৰ যিজন লোক নিহত হৈছিল একেটা ষ্টাইলতে তেওঁৰ মৃত্যু ঘটিল। এই বিষয়টো প্ৰথম কথাটো হ'ল যে তেওঁ যদি গাড়ীৰ পৰা জঁপিয়াই পলাব লৈছিল নিশ্চয় আৰক্ষীৰ বাহনৰ আগে আগে তেওঁ দৌৰি যাব নেকি বা পথাৰৰ ফালে গৈছিল নেকি, আৰক্ষীৰ গাড়ীৰ সন্মুখত কেনেকৈ পৰিল, এই কথাবিলাক ৰহস্যজনক। আৰু দ্বিতীয় কথাটো হ'ল যে এইটো যিটো এনকাউণ্টাৰৰ ঘটনাবিলাক ধাৰাবাহিক চলি আছে অসমত, এইটো বিগত এক বছৰৰ পৰা আমি দেখা পাইছোঁ যে আগতে আৰক্ষীৰ জিম্মাৰ পৰা এনেকৈ তদন্তৰ সময়ত
এনেকুৱা অপরাধী পলাই যোৱা আমি ঘটনা শুনাই নাই। আনপিনে বটদ্রবা থানা জ্বলাবলৈ উচতনি দিয়া আশিকুলৰ মৃত্যুক লৈ প্রতিক্রিয়া প্রকাশ কৰিছে ৰাজ্যৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই। দুর্ঘটনা দুর্ঘটনাই বটদ্রবা কাণ্ডই ৰাজ্যক ক্রোধান্বিত কৰিছে। আরক্ষী সকলোকে আদালতলৈ লৈ আহিব, আইনৰ মাজেৰে দোষীয়ে শাস্তি পাব। ব্যুরো ইনপুটৰ সহযোগত নিউজ ডেস্ক রিপোর্ট, ঈশান নিউজ কো।